ইয়াৰে আগৰ কাহিনীটোত কোৱা হৈছিল যে ব্ৰহ্মাই কেনেদৰে পৃথিৱীত মানৱ জাতিৰ সৃষ্টি কৰিছিল আজিৰ কাহিনীটোত শুনাবলৈ গৈ আছোঁ যে সেই মানৱ জাতিক আকৌ দুটা ভাগত ভাগ কৰা হৈছে এটা হৈছে সূৰ্যবংশ আৰু আনটো হৈছে চন্দ্ৰবংশ এতিয়া শুনাবলৈ লৈছোঁ সূৰ্যবংশৰ কাহিনী আগৰ কাহিনীটোত কৈছিলোঁ যে কৰ্দমুনিৰ প্ৰথমা কন্যাক বিয়া কৰাই মৰিচি ঋষিয়ে মৰিচিৰ পুত্ৰ কাশ্যপ কাশ্যপৰ পুত্ৰ আদিত্য অৰ্থাৎ সূৰ্য এই সূৰ্যৰ পুত্ৰ হ'ল মনু মনুৰ পুত্ৰ সুযজ্ঞ সুযজ্ঞৰ পুত্ৰ ইক্ষাকু এই ইক্ষু ৰজাই অযোধ্যা নগৰ নিৰ্মাণ কৰে ইক্ষাকু বংশকেই সূৰ্য বংশ বুলি কোৱা হয় এই বংশতেই দীৰ্ঘবাহু নামেৰে এজন ৰজা আছিল দীৰ্ঘবাহুৰ পুত্ৰ ৰঘু ৰঘুৰ পুত্ৰ অজ অজৰ পুত্ৰ দশৰথ এই দশৰথৰ বংশ ৰঘুকুল বুলি কোৱা হয় এই দশৰথৰ ঔৰসত জন্ম হয় ভগৱান শ্ৰীৰামচন্দ্ৰৰ সূৰ্যৰ বংশৰ বিৱৰণ দিবলৈ যাওঁতে আন এটা আচৰিত ৰহস্যময় আখ্যান পোৱা যায় এইটো হ'ল পুৰুষৰ গৰ্ভত পুত্ৰ জন্ম এই আখ্যানটো বিষ্ণু পুৰাণৰ পৰাহে লোৱা হৈছে সূৰ্য বংশৰ বিৱৰণ কেইটা যুগত পোৱা যায় ভগৱান শ্ৰীৰামচন্দ্ৰ সূৰ্যবংশীয় এটা শুনবলে গাইছো পুরুষের গর্ভত পুত্র জন্মর কাহিনী বিষ্ণু পুৰাণত পোৱা যায় পুত্ৰ মনুৱে সাঁচি মনুয় তেওঁৰ নাকৰ পৰা এজন পুত্ৰ জন্ম হয় এই পুত্ৰজনৰ নাম ইু পৰাই সূৰ্য বংশ বিস্তাৰ হয় বুলি কব পাৰি এই বংশ যমুনাশ্ব নামে এজন রজা আস অ পুত্ৰক মানে তেওঁৰ কোনো পুত্ৰ নাছিল তেওঁ পুত্ৰ কামনা কৰি এক যজ্ঞ কৰে এই যজ্ঞলৈ বহু ঋষি নিমন্ত্ৰণ কৰে যজ্ঞ মাছ নিশা শেষ হয় যজ্ঞৰ শেষত ঋষিসকলে মন্ত্ৰপোত এক কলহ জল ৰাণীৰ কাৰণে বেদীৰ ওচৰত থৈ শুবলৈ যায় ঋষিসকল টোপনিত লালকাল সেই সময়তে যমুনাশ্বৰ ৰজাৰ বৰ বিয়া লাগে ভুলবশতঃ ৰজাই ৰাণীৰ কাৰণে থোৱা কলহৰ পানীকে পাণ কৰে যিহেতু ৰাণীৰ কাৰণে থোৱা মন্ত্ৰপোত কলহৰ পানীকে ৰজাই পাণ কৰিলে গতিকে মন্ত্ৰ বলাত ৰজা গৰ্ভৱতী হয় আৰু লাহে লাহে ৰজাৰ গৰ্ভ বাঢ়িবলৈ ধৰে যথা সময়ত ৰজাৰ সু পেটৰ তল পেট ভেদ কৰি এক ল'ৰা সন্তান জন্ম পায় মাকৰ গাখীৰ খাব নেপালে হয়তো সন্তান জীয়াই নাথাকিব তেতিয়া স্বৰ্গ ৰজা ইন্দ্ৰই মায়াৰ বলেৰে তেওঁৰ হাতৰ কেঁৰা আঙুলিটোৰে বালকৰ মুখত অমৃত দিবলৈ ধৰে আৰু বালকেও সেই আঙুলিটো চুহি খায় এই প্ৰথাটো ধয়ন কৰা বুলি কয় এই সেইকাৰণে এই ল'ৰাটোৰ নাম হ'ল মান্ধা এইদৰেই পুৰুষৰ গৰ্ভৰ পৰা পুত্ৰ জন্ম হয় যমুনাশ রাজার পুত্ৰ মান পৃথিৱীৰ ৰজা রজা হয় রাজায় বিন্দুমতী নামে এজনী কন্যাক বিয়া করায় গর্ভত তিনজন পুত্ৰ জন্ম হয় নাম পুরুকচা আৰু আর মুসুকুন্দর আকো পঞ্চাশজনী কন্যারও জন্ম হয় এই পঞ্চাশজনী কন্যা সৌভৰি নামৰ ঋষি এজনে বিয়া কৰায় এনেদৰে তেওঁলোকৰ পৰাও বংশ বিস্তাৰ হ'বলৈ ধৰে আকৌ পুৰুষোৎস পুত্ৰ ত্ৰসদস্যু এওঁ বংশত জন্ম হয় ৰজা হৰিশ্চন্দ্ৰ হৰিশ্চন্দ্ৰৰ পুত্ৰ ৰোহিতাচ্য এওঁৰ বংশত জন্ম হয় সগৰ ৰজাৰ সগৰ ৰজাৰ বহু পিছত দশৰত জন্ম যা হওক সগৰ ৰজা দুজনী বিয়া কৰায় এজনী কাশ্য বৃষ্টিৰ কন্যা সুমতিক আৰু আনজনী বিদৰ্ভ ৰজাৰ কন্যাকেইখিনি সুমতিয়ে জন্ম দিয়ে ষাঠি হাজার পুত্র আর কেখিনিয়ে জন্ম দিয়ে মাত্র এজন পুত্র এই পুত্রজনের নাম হল অসম জস্য আর এই অসম জস্যর পুত্রর নাম হল অংশুমান এই ঘটনা এই ঘটনাচক্র সুমতির ষাঠি হাজার পুত্র কপিল মুনির সাপত ভস্ম হয় এই সময়ত অংশুমান এটা পুত্র হয় পুত্রর নাম দিলীপ দিলীপৰ পুত্ৰ ভগীৰথ এই ভগীৰথে কপিলমুনিৰ অনুগ্ৰহত গংগাক স্বৰ্গৰ পৰা নমাই আনে আৰু ই পবিত্ৰ গংগাজলৰ স্পৰ্শত সুমঠিৰ ষাঠি হাজাৰ পুত্ৰই মুক্তি পায় ভগীৰথে গংগাক স্বৰ্গৰ পৰা নমাই অনাৰ কাৰণে গংগাৰ আন এটা নাম ভগীৰথী সুমঠির ষাঠি হাজার পুত্র কপিল মুনিয়ে ভস্ম করার একটা সুন্দর কাহিনী ভাগবতর নবম স্কন্ধত পোৱা যায় হশ্চন্দ্র রজারও কোনো পুত্র নরিশন্দ্র রাণীর নাম সব্যা হরিচন্দ্রর পুত্র কামনার বরুণদেবক স্তুতি কৰি কলে হে বরুণদেবতা তোমার অনুগ্রহ মই পুত্র সন্তান পালে এই পুত্রক কাটি মই তোমাক পূজা কৰিম বৰুণ দেৱতাৰ আশীৰ্বাদত হৰিশ্চন্দ্ৰ ৰজাই এটা অতি সুন্দৰ পুত্ৰ লাভ কৰে এই পুত্ৰৰ নাম থয় ৰোহিতাশ্য পুত্ৰ উপজাৰ পিছত বৰুণ দেৱতা আহি ৰজাক ক'লে সেই ৰজা মোৰ আশীৰ্বাদত তুমি পুত্ৰ লাভ কৰিলা এতিয়া তোমাৰ পুত্ৰক কাটি মোক পূজা কৰা তেতিয়া ৰজাই বৰুণক ক'লে সেই বৰুণ দেৱতা পুত্ৰৰ দহ দিনৰ পিছত মই এই কাম কৰিম ৰজাৰ কথা শুনি বৰুণ দেৱতা গুচি গল দহ দিনৰ পিছত বৰুণ দেৱতা আহি ৰজাক কথাটো সোঁৱৰাই দিলে তেতিয়া ৰজাই বৰুণ দেৱতাক আকৌ ক'লে পুত্ৰৰ দাঁত নগজাকৈ পূজা কৰিলে এই পূজা অশুদ্ধ হয় গতিকে তুমি পুত্ৰৰ দাঁত গজালৈ অপেক্ষা কৰা কিন্তু দহ মাহৰ পিছত যেতিয়া পুত্ৰৰ দাঁত গজিল তথাপিও ৰজাই বৰুণক পূজা নকৰাত বৰুণ দেৱতা আহি আকৌ কথাটো সোঁৱৰাই দিলে তেতিয়া ৰজাই আকৌ ক'লে সেই বৰুণ দেৱতা পুত্ৰ দুগ্ধ দাঁত যেতিয়া সৰিব তেতিয়াহে পূজাৰ কাৰণে উপযুক্ত হ'ব ৰজাৰ কথা শুনি আঠ বছৰৰ পিছত যেতিয়া পুত্ৰৰ নতুন দাঁত গজিল তেতিয়া বৰুণ দেৱতা আকৌ ৰজাৰ ওচৰলৈ আহিল তেতিয়ালৈ পুত্ৰ প্ৰায় ৰজাৰ সমানেই হ'ল এইদৰে প্ৰতিবাৰে পুত্ৰৰ স্নেহত ৰজাই একোটা অজুহাত উলিয়াই বৰুণৰ পূজা পিছুৱাই আছে ৰজা আৰু বৰুণ দেৱতাৰ এই কথাবোৰ ৰোহিতাচ্যই জানিব পাৰি এদিন পুত্ৰ ৰোহিতাচ্যই ঘৰৰ পৰা পলাই গৈ ঈশ্বৰক চিন্তা কৰি কৰি তীৰ্থ ক্ষেত্ৰসমূহ ভ্ৰমি ফুৰিব ধৰিলে এইদৰে পথতে তেওঁ ইন্দ্ৰক লগ পায় আৰু ইন্দ্ৰৰ কথামতে ৰোহিতাচ্য এখন বনত থাকিবলৈ লয় তেওঁ এই বনত পাঁচ বছৰ থাকে সেই সময়ত অজি গৰ্ত নামৰ ব্ৰাহ্মণ এজনৰ মধ্যপুত্ৰ হোণ শেফক ধনৰ বিনিময়ত ৰোহিত্য কিনি লয় ইতিমধ্যে ৰোহিতই তেওঁৰ পিতৃৰ বৰুণৰ ওচৰত প্ৰতিজ্ঞাৰ কথা জানিব পাৰে তেওঁ পিতৃৰ ওচৰলৈ গৈ ক'লে যে এই পিতৃদেৱ মই যজ্ঞৰ বলি কিনি আনিছোঁ গতিকে তুমি বৰুণ দেৱতাৰ ওচৰত এই ল'ৰাজনক বলি দি তোমাৰ প্ৰতিজ্ঞা ৰক্ষা কৰা তেতিয়া ৰজা হৰিশ্চন্দ্ৰই বিশ্বমিত্ৰ বশিষ্ঠ আদি ঋষিসকলৰ দ্বাৰা বৰুণৰ উদ্দেশ্যে যজ্ঞ শেষ কৰিলে এই যজ্ঞত ইন্দ্ৰদেৱ সন্তুষ্ট হৈ হৰিশ্চন্দ্ৰ ৰজাক হিৰণময় ৰত দান কৰে ইয়াৰ কিছুদিন পিছত ৰজা হৰিশ্চন্দ্ৰৰ বৈশিষ্ট্যৰ দ্বাৰা ৰাজকূৰীয় যজ্ঞ আৰম্ভ কৰে যজ্ঞৰ নিয়মতে বিগিনীনাশক গণেশ দেৱতাক পূজা কৰিহে আন দেৱতাক পূজা কৰাৰ নিয়ম কিন্তু ৰজাই প্ৰথমতে গণেশক নুপুজি প্ৰথমতে ঈশ্বৰক পূজা কৰে ইয়াতেই গণেশে অপমান বোধ কৰি সুযোগলৈ বাট চাই থাকে যজ্ঞ শেষ কৰি উঠি কিছুদিনৰ পিছত ৰজা হৰিশ্চন্দ্ৰই মৃগ চিকাৰৰ কাৰণে গমন কৰে এইদৰে মেগক খেদি খেদি ৰজা হৰিচন্দ্ৰই গভীৰ অৰণ্যত স্ত্ৰীৰকুন্দন শুনিবলৈ পায় তেতিয়া মহাক্ৰোধে ৰজাই স্ত্ৰীৰকুন্দনক অনুকৰণ কৰি ্র মহারষির আশ্রম মহর্ষি তপস্যাত মগ্ন রজায় ভাবিলে যে এই ঋষির কারণে হয়তো কোনো স্ত্রী ক্রন্দন করেছে সুযোগ পাই গণেশে এই ভাবটো রজার মনত সুমায় দিয়ে ভুল ভাবি রজা বিশ্বামিত্র গালি গালাজ মার ধরে রজার এই কথা ঋষি খং উঠে আৰু রজা সাপ দি কলে যে হে রজা তোর সকল সম্পত্তি পুৰি শেষ হির সাপ অথলে নাযায় ৰজাই নিজৰ ভুল বুজিব পাৰি ঋষিৰ পাৱত পৰি কান্দি কান্দি ক'বলৈ ধৰিলে সেই ঋষিৰাজ মোৰ ৰাজ্যপুৰি চাই নকৰিবা মোৰ সমস্ত ৰাজ্য তোমাকেই দান কৰিলোঁ আৰু আজিৰ পৰা তুমি এই অযোধ্যাৰ ৰজা এই বুলি কৈ হৰিশ্চন্দ্ৰ ৰজা ৰাজ্যৰ পৰা বাহিৰ হৈ গ'ল ইফালে হৰিশ্চন্দ্ৰ ৰজাই তেতিয়ালৈ তেওঁৰ যজ্ঞ দক্ষিণা বিশ্বমিত্ৰ ঋষি দিয়া নাছিল গতিকে ঋষি ৰজাক যজ্ঞ দক্ষিণা বিচাৰিলে তেতিয়া ৰজাই ঋষি ক'লে সেই গুৰু মোৰ সৰ্বস্ব তোমাক দিলো এতিয়া দক্ষিণা দিবলৈ মোৰ একো নাই তথাপি তোমাক মই সোনকালে দক্ষিণা দিম এইবুলি কৈ ৰজাই ভাৰ্যা আৰু পুত্ৰক লৈ বাৰানসী থানলৈ গমন কৰে বাৰাণসীত ৰজাই এক ব্ৰাহ্মণৰ হাতত নিজৰ ভাৰ্যা পুত্ৰক বিক্ৰী কৰে আৰু নিজেও চান্দালৰ তাত বিক্ৰী কৰি যি ধন পালে বিশ্বমিত্ৰক যজ্ঞ দক্ষিণা দিয়ে পুত্ৰ ভাৰ্যা বিক্ৰী কৰিও ৰজা সত্যৰ পৰা বিচলিত নহ'ল এই পুণ্যৰ ফলত হৰিশ্চন্দ্ৰ ৰজা স্বৰ্গকামী হয় হৰিশ্চন্দ্ৰ ৰাজাৰ পুত্ৰ আছিল ৰোহিতাচ্য ৰোহিতৰ পুত্ৰ হৰিত হৰিতৰ পুত্ৰ চম্পক চম্পকৰ পুত্ৰ সুদেৱ সুদেৱৰ পুত্ৰ বিজয় বিজয়ৰ পুত্ৰ ভৰোগ ভৰোগ পুত্ৰ বিক আৰু বিকৰ পিছত ৰজা হয় বাহু কিন্তু বাহুকৰ পৰা শত্ৰুৱে ৰাজ্যকাৰী লোৱাত বাহুকে ভাৰ্যৰ লগত বনলৈ পলাই যায় আৰু এই বনতেই বাহুকৰ মৃত্যু হয় তেতিয়া বাহুকৰ ভাৰ্যা উৰ্ব ঋষিৰ আশ্ৰমত থাকে আৰু এই উৰ্ব ঋষিৰ আশ্ৰমত সগৰ ৰজাৰ জন্ম হয় এই সগৰে পূৰ্বৰ হেৰুৱা ৰাজ্য অধিকাৰ কৰি লয় চক্ৰৱৰ্তী ৰজা হয় উৰ্ব ঋষিৰ উপদেশ মতে সগৰ ৰজাই হৰিক পুঁজিবলৈ এক যজ্ঞ কৰে ইফালে স্বৰ্গ ৰজা ইন্দ্ৰই ভয় খাই ভাবিলে যজ্ঞৰ বলত সগৰ ৰজাই হয়তো ইন্দ্ৰ ৰাজ্য কাঢ়ি ল'ব পাৰে গতিকে যজ্ঞ শেষ নহওঁতেই ইন্দ্ৰই যজ্ঞৰ ঘোঁৰা চুৰি কৰি লৈ গৈ কপিলমুনি আশ্ৰমত বান্ধি থয় গতিকে যজ্ঞ শেষ নহ'ল আগতেই কোৱা হৈছে যে সগৰ ৰজাৰ প্ৰথমা ভাৰ্জা সুমতীৰ ষাঠি হাজাৰ পুত্ৰ এই ষাঠি হাজাৰ পুত্ৰই লগ লাগি যজ্ঞৰ ঘোঁৰা বিচাৰি গৈ গৈ কপিলমুনিৰ আশ্ৰমত ঘোঁৰাটো দেখিবলৈ পায় এওঁলোকে ভাবিলে এই কপিল মুনিয়ে ঘোঁৰাটো চুৰি কৰি আনি ইয়াতে বান্ধি ৰাখিছিল এই ষাঠি হাজাৰ সৈন্যক কপিলমুনিক বৰ অত্যাচাৰ কৰে ফলত কপিলমুনিৰ মহা ক্ৰোধ উপজে কপিলমুনিৰ ক্ৰোধগ্নিত সাগৰ ৰজাৰ ষাঠি হাজাৰ পুত্ৰ ভস্ম হয় সাগৰ ৰজাৰ দ্বিতীয় ভাৰ্যা কেইখিনিৰ একমাত্ৰ পুত্ৰ অসমঞ্জৰ পুত্ৰ অংশুমানে এই কথা জানিব পাৰি কপিলমুনিৰ আশ্ৰমলৈ গৈ মুনিক স্তুতি কৰিবলৈ ধৰিলে অংশুমানৰ স্তুতিত সন্তুষ্ট হৈ কপিলমুনিয়ে ক'লে সেই অংশুমান তোমাৰ বংশত যেতিয়া ভগীৰত ৰজা হ'ব তেতিয়া তেওঁ গংগা নদীক পৃথিৱীলৈ নমাই আনিব আৰু এই গংগাৰ পানী যেতিয়া ষাঠি হেজাৰ পুত্ৰ চিতা ভস্ম স্পৰ্শ কৰিব তেতিয়া এই ষাঠি হেজাৰ পুত্ৰ জি উঠিব পিছত অংশুমানৰ এটি পুত্ৰ জন্ম হয় পুত্ৰৰ নাম হয় দিলীপ আৰু দিলীপৰ পুত্ৰৰ নাম ভগীৰত হয় অৰ্থাৎ অংশুমানৰ নাতিৰ নাম ভগীৰত এই ভগীৰথে গংগাক স্বৰ্গৰ পৰা নমাই আনিবলৈ বহু বছৰ তপ কৰে ভগীৰথৰ স্তুতিত গংগা সন্তুষ্ট হয় এইদৰে ভগীৰথৰ স্তুতিত সন্তুষ্ট হৈ গংগা মৰ্তলৈ নামি আহে আৰু গংগাৰ পবিত্ৰ পানীৰ স্পৰ্শত সগৰ ৰজাৰ মৃত ষাঠি হেজাৰ পুত্ৰই আকৌ জনম লাভ কৰে গংগাক আজিও পৃথিৱীৰ মানুহে পবিত্ৰ বুলি জ্ঞান কৰে সূৰ্য বংশৰ পৰা ইক্ষাগাকু বংশৰ ৰজাসকল ঘাইকৈ দুই ঠাইত ৰজা আছিল এটা অযোধ্যাত আনটো মিথিলাত অযোধ্যা আৰু মিথিলা বৰ্তমান উত্তৰ প্ৰদেশত অযোধ্যাৰ বিখ্যাত ৰজাসকলৰ ভিতৰত পিঠু জগন্না নিকুম্ভ প্ৰসীনজিৎ অনন হৰিশ্চন্দ্ৰ ৰোহিত ইত্যাদি আকৌ মিথিলাৰ বিখ্যাত ৰজাসকল জনক বৃহৎ ৰথ খ্ৰীষ্টকেতু কৃতৰথ কৃত ক্ষীর আদি এই সূর্য বংশটি ক্রেতা যুগত প্রভুয়ে শ্রীরামচন্দ্র রূপে জন্ম লয় আর প্রাণীর মঙ্গল হাদি ক্রেতা যুগৰ শেষত আকৌ বৈকুণ্ঠ ধর গমন করে ৰূপত রূপত প্রবেশ করে মতে ইক্ষাকু বংশ শেষ রজাজনের নাম সুমিত্র এই সুমিত্ৰ ৰাজত্ব কালতে কলি যুগৰ আৰম্ভ হৈছিল আৰু ইয়াতে ই সাকুৰ বংশ শিশু হৈছিল চন্দ্ৰ বংশৰ বিৱৰণ ঘাইকৈ দ্বাপৰ যুগত পোৱা যায় মহাভাৰতৰ বৰ্ণিত বিখ্যাত কুৰুবংশই চন্দ্ৰ বংশ ব্ৰহ্মাৰ মানৱ সন্তান আছিল অতি ঋষি অতি ঋষি পুত্ৰ চন্দ্ৰ চন্দ্ৰৰ মাকৰ নাম অনুসূয়া চন্দ্ৰক ঔষধি পতি বুলিও কোৱা হয় নক্ষত্ৰসকলৰ অধিপতি চন্দ্ৰ পুৰাণ শাস্ত্ৰমতে দক্ষৰ সাতাইছজনী কন্যাক চন্দ্ৰই বিয়া কৰায় এই সাতাইছজনী একোটা নক্ষত্ৰৰ প্ৰতীক এই নক্ষত্ৰবোৰ হ'ল অশ্বিনী ভৰণী কৃতিকা ৰোহিণী মৃগশীৰা অদ্ৰা পূৰ্ণ বসু পুষ্য অশ্লেষা আদি এইবাৰ চন্দ্ৰই দেৱগুৰু বৃহস্পতিৰ ভাৰ্যাত তাৰাক হৰণ কৰে অৱশ্যে চন্দ্ৰই তাৰাক আকৌ বৃহস্পতিক উভতাই দিবলৈ বাধ্য হয় তাৰাৰ গৰ্ভত এক পুত্ৰ জন্ম হয় নাম বুধ বুধেই চন্দ্ৰ বংশৰ প্ৰতিষ্ঠাতা চন্দ্ৰ যেনেকৈ নক্ষত্ৰৰ অধিপতি তেনেকৈ বুধ গ্ৰহবিলাকৰ অধিপতি বুধৰ পুত্ৰ পুৰুবা এই পুৰুৰবাৰ পৰাই চন্দ্ৰ বংশ বিস্তাৰ হ'বলৈ ধৰে সেই সময়ত বৰুণৰ সাপত স্বৰ্গৰ অপেশ্বৰী উৰ্বশী মানৱ ৰূপে পৃথিৱীলৈ আহে এই উৰ্বশীকেই পুৰুৰ্বাৰ ৰজা স্ত্ৰীৰ ৰূপে গ্ৰহণ কৰে উৰ্বসীয়ে ছয় পুত্ৰ জন্ম দি সাপমুগ্ধ হৈ আকৌ স্বৰ্গলৈ গমন কৰে শ্ৰী বিষ্ণু পুৰাণত পোৱা যায় পুৰুৰবাৰ ছয়জন পুত্ৰৰ নাম হ'ল আয়ু ধামান অমাবাচু সতয়ু আৰু চোতাজু অমাবাচুৰ পুত্ৰ ভীম মহাভাৰতৰ ভীম নহয় ভীমৰ পুত্ৰ কাঞ্চন কাঞ্চনৰ পুত্ৰ সুসূত্ৰ সুসূত্ৰৰ পুত্ৰ জাহানু এই জাহানু মহা ঈশ্বৰ ভক্তৰ কাৰণে তেওঁৰ শক্তি অনেক এবাৰ জাহানুৱে যজ্ঞ কৰিবলৈ কিছুমান সম্ভাৰ গোটাইছিল কিন্তু হঠাৎ গংগা নদীত প্লাৱন আহি সকলো সম্ভাৰ উটুৱাই নিলে তেতিয়া জাহানুৰ খং উঠি গংগাৰ পানী পি শেষ কৰি পেলালে অৱশ্যে দেৱতাসকলৰ অনুৰোধত জাহানুৱে আকৌ গংগা পেটৰ পৰা উলিয়াই দিয়ে জাহানুৰ বংশত কোষাশ্বৰ নামৰ এজন শক্তিশালী ৰজা আছিল তেওঁ অতি শক্তিবান পুত্ৰ কামনাৰে তপস্যা কৰাত ইন্দ্ৰৰ অংশৰ পৰা এজন পুত্ৰ হয় এই পুত্ৰৰ নাম থয় গাধী এই গাধীৰ সত্যৱতী নামৰ এজনী কন্যা আছিল সত্যৱতীক খাচীৰ নামৰ সংগাল ঋষি এজনে বিয়া কৰায় সত্যৱতীয়ে পুত্ৰ কামনা কৰি দুটা পায়সৰ স্বৰূপ ঋষিৰ পৰা বিচাৰিলে এটা চৰু সত্যৱতীৰ কাৰণে আনটো চৰু সত্যৱতীৰ মাকৰ কাৰণে সত্যপতিৰ অনুৰোধ মতে ঋষিয়ে দুটা চৰুত পায়স প্ৰস্তুত কৰি কোনটো কোনে খাব বুজাই দি ঋষি স্নান কৰিবলৈ গ'ল কিন্তু ভুলবশতঃ সত্যৱতীৰ কাৰণে প্ৰস্তুত কৰা ব্ৰাহ্মণৰ গুণসম্পন্ন স্বৰুটো মাকে খালে আৰু মাকৰ কাৰণে প্ৰস্তুত কৰা ক্ষত্ৰিয় গুণসম্পন্ন স্বৰুটো সত্যৱতীয়ে খালে ফলত সত্যৱতীৰ পৰা জন্ম হ'ল জন্মদগ্নি আৰু মাকৰ পৰা জন্ম হ'ল বিশ্বমিত্ৰৰ যমদগ্নিয়ে বিয়া কৰায় ৰেণুকাক এই ৰেণুকাৰ গৰ্ভতে জন্ম হয় পৰশুৰাম পৰশুৰামক ভগৱানৰ অৱতাৰ বুলি কোৱা হয় তাৰপাছত বিশ্বমিত্ৰৰো পাঁচ পুত্ৰ জন্ম হয় তেওঁলোকৰ গোত্ৰক কৌশিক গোত্ৰ বুলি কোৱা হয় পুৰুৰ জ্যেষ্ঠ পুত্ৰৰ নাম আছিল আয়ু এওঁৰ বংশতে জন্ম হয় ধনন্তৰিণ ধনান্তৰীয় বিষ্ণুৰ অংশৰ পৰাই জন্ম এওঁ প্ৰাণীৰ ৰোগ নিৰাময় কৰিব পৰা গুণ আছিল আয়ুৰ্বেদ শাস্ত্ৰ তেতিয়াই উৎপত্তি হয় এইদৰেই উৰ্বশীৰ ফালৰ পৰা চন্দ্ৰ বংশ বিস্তাৰ হ'বলৈ ধৰে কৌৰৱ মান্দৱসকল চন্দ্ৰবংশীয় ৰজা নহোজ যজাতি কাৰ্ত বীৰ্যাৰ্জুন আদি ৰজাসকল চন্দ্ৰবংশৰ এই চন্দ্ৰবংশীয় ন হোচ ৰজাৰ পুত্ৰ ছয়জন তেওঁলোকৰ নাম জ্যোতি যজাতি সংজাতি অজাতি বিষতি আৰু কৃতি বৰপুত্ৰ ৰজা হোৱা নিয়ম কিন্তু বৰপুত্ৰ জ্যোতি ৰজা হবলৈ ইচ্ছা নকৰা যজাতি ৰজা হয় যজাতিয়ে বিয়া কৰাই শুক্ৰৰ কন্যা আৰু বিষ পৰ্বাৰ কন্যা শর্মিষ্ঠাক অৰ্থাৎ যজাতিৰ পত্নী দুজনী আৰু শৰ্মিষ্ঠা শর্মিষ্ঠা পৰা জন্ম হয় যদু আৰু তুৰ্বক নামৰ দুই পুত্ৰৰ শৰ্মিষ্ঠায়ো জন্ম দিয়ে দুই পুত্ৰ নাম অনু আৰু পুৰুষ ৰজা যজাতিও ক্ষত্ৰিয় কিন্তু সক্ৰু ব্ৰাহ্মণ এই সক্ৰু ব্ৰাহ্মণৰ কন্যা দেৱজনী ক্ষত্ৰিয় ৰজা যজাতিয়ে বিয়া কৰায় ইয়াৰো এটা সুন্দৰ আখ্যান আছে ভাগৱতৰ নৱম স্কন্ধত নহয় যেতিয়া আৰিষিগণৰ সাপত অজগৰ সৰ্প হ'ল তেতিয়া যজাতি ৰজা হয় যজাতি ৰজা হয় বৃহপৰ্বৰ কন্যা শৰ্মিষ্ঠাক বিয়া কৰায় এদিনেই শৰ্মিষ্ঠাই আন কন্যাগুণৰ সংগে সুন্দৰ বনলৈ খেলিবলৈ যায় শক্ৰুৰ কন্যা দেৱজনীয়েও এই কন্যাগুণৰ লগত একেলগে বনলৈ যায় এই সময়তে দত্য গুৰু শুক্ৰাচাৰ্য আৰু ৰজা কন্যা দেৱযানী ৰজা যজাতিৰ আশ্ৰমতেই আছিল শুক্ৰাচাৰ্য কন্যা দেৱযানীয়েও এই কন্যাসন্তান থকা সৰোবৰত গা ধুবলৈ বুলি পাৰত বস্ত্ৰ থৈ সকলো নাৰী সৰুবোৰত নামি গ'ল সেই সময়ত শিৱই পাৰ্বতীৰ লগত বৃষভত উঠি আকাশেৰে গৈ আছিল তেতিয়া লাজ পাই কন্যাগণে পানীৰ পৰা উঠি পাৰত থকা নিজ নিজ বস্ত্ৰ পিন্ধিবলৈ লয় শপত জপতে ৰাণী শৰ্মিষ্টাই শুক্ৰৰ কন্যাক দেৱযানীৰ বস্ত্ৰকৈ পিন্ধে এই লয় শৰ্মিষ্টা আৰু দেৱযানীৰ মাজত তৰ্কাতৰ্কি হয় তেতিয়া শৰ্মিষ্টাই দেৱযানীৰ পৰা নিজৰ বস্ত্ৰ কাঢ়ি আনি বিবস্ত্ৰ ঢকা মাৰি দেৱযানীক এটা দ গাঁতত পেলাই দি তেওঁলোক ঘৰলৈ যায় গাঁতত পৰি দেৱজনীয়ে কান্দিবলৈ ধৰে ঠিক সেই সময়তে ৰজা যজাতি মৃগ বিচাৰি সেই ঠাইত উপস্থিত হয় কন্যাৰ কুন্দন শুনি যজাতিয়ে হাতত ধৰি কন্যাক গাঁতৰ পৰা উদ্ধাৰ কৰে আগৰ দিনত কোনো পুৰুষে কোনো কন্যাৰ হাতত ধৰিলে বিয়া কৰোৱা নিয়ম সেয়েহে দেৱজনীয়ে নিজৰ পৰিচয় দি ৰজাক কৈছিল কিন্তু ৰজাই ব্ৰাহ্মণৰ কন্যাক স্তিৰূপে গ্ৰহণ কৰিবলৈ সন্মত নহ'ল যিহেতু তুমি ব্ৰাহ্মণ আৰু মই ক্ষত্ৰিয় গতিকে আমাৰ মিলনত বাধা আছে ইফালে শুক্ৰাচাৰ্য ৰজাৰ গুৰু গুৰুৰ কন্যাক পত্নীৰূপে গ্ৰহণ কৰাটো আৰু পাপ দুইবোৰ লিখন মতেহে তুমি মোক হাতত ধৰিব পাৰিছা ইফালে বৃহস্পতিপুত্ৰ কচে দেৱযানীক ব্ৰাহ্মণৰ লগত বিয়া নহ'বলৈ সাপ দিছে গতিকে দেৱযানীৰ বিয়া সত্ৰিয়ৰ লগতহে হ'ব লাগিব তথাপি ৰজা সন্মত নোহোৱাত শুক্ৰ সহিতে দেৱযানী ৰাজ্যৰ বাহিৰলৈ যাবলৈ মন মেলিলে শুক্ৰ গুৰু অবিহনে ৰজাৰ মহা অমংগল হ'ব বাধ্য হৈ যজাতিয়ে দেৱযানীক স্থিৰূপে গ্ৰহণ কৰে আৰু ৰজাৰ প্ৰথম ভাৰ্য শৰ্মিষ্ঠা দেৱযানীৰ দাসী হয় আনকি শুক্ৰই ৰজাক শৰ্মিষ্ঠাৰ শাক নাযাবলৈ সকিয়নি দি কৈছিল ভাগ্যৰ লিখন কোনে খণ্ডাব পাৰে শুক্ৰাচাৰ্যই ৰজাক বাধা দিয়া স্বত্বেও ৰজা যজাতিয়ে তেওঁৰ প্ৰথম পত্নী শৰ্মিষ্ঠাক পত্নীৰ মৰ্যদা দি থাকে যময়ত যিৰ ঔৰ শৰ্মিষ্টাৰ গৰ্ভত তিনি পুত্ৰ জন্ম হয় এই তিনি পুত্ৰই হ'ল দ্ৰুত অনু আৰু পুৰুষ এই কথা জানিব পাৰি শুক্ৰাচাৰ্যই যজাতিক সাপ দিয়ে ফলত যজাতিক সোনকালে ৰোগে আক্ৰমণ কৰে আৰু মৃত্যুৰ ফালে আগবাঢ়ে কিন্তু যজাতিয়ে বিষয়ভোগত আকৃষ্ট হৈ সোনকালে বৃদ্ধ হ'বলৈ মন নকৰি শহুৰ শুক্ৰক ব্যাধিৰ পৰা মুক্ত কৰিবৰ বাৰে বাৰে অনুৰোধ কৰে তেতিয়া শুক্ৰই যজাতিক ক'লে সেই যজাতি তোমাৰ ৰোগ যদি তোমাৰ পুত্ৰ যদুই লয় তেনেহ'লে তুমি ৰোগমুক্ত হ'বা আগতে কোৱা হৈছে যে শুক্ৰৰ কন্যা দেৱযানীৰ গৰ্ভত ইতিমধ্যে দুই পুত্ৰ যদু আৰু তুৰকৰ জন্ম হৈছে গতিকে যদু ৰজাৰ প্ৰথম পুত্ৰ শুক্ৰৰ কথা মতে যজাতিয়ে তেওঁৰ পুত্ৰ যদুক ক'লে সেই পুত্ৰ যদুক মই বহুদিনলৈ বিষয়ভোগৰ তৃপ্তি লাভ কৰিব বিচাৰোঁ গতিকে তুমি মোৰ ব্যাধিৰ ভোগ লোৱা যাতে মই বহুদিনলৈ ৰজা হৈ থাকিব পাৰোঁ পুত্ৰ যদুই পিতৃৰ এই বাক্য অৰ্থাৎ পিতৃৰ ব্যাধি ল'বলৈ ইচ্ছা নকৰিলে তেতিয়া যজাতিয়ে যদু সাপ দি ক'লে সেই যদু তুমি মোৰ কথা অমান্য কৰা কাৰণে মই তোমাক সাপ দিলোঁ যে তোমাৰ বংশৰ কোনো লোকে ৰজা হ'ব নোৱাৰিব ভগৱান শ্ৰীকৃষ্ণই এই যদু বংশৰেই যজাতিয়ে যদুক সাপ দিয়া কাৰণে ভগৱান শ্ৰীকৃষ্ণ সৰ্বশক্তিমান হৈও ৰজা হ'ব পৰা নাছিল যদুৰ ভায়েকৰ ফালৰ পৰাহে বংশগতভাৱে ৰজা হয় মথুৰা ৰজা উগ্ৰসেন এই যজাতিৰে বংশ অৰ্থাৎ যজাতিৰ প্ৰথমা ভাৰ্যা শৰ্মিষ্ঠাৰ ফালৰ পৰা ক্ৰমান্বয়ে উগ্ৰসেন ৰজা হয় গতিকে দেখা গ'ল যজাতিৰ দ্বিতীয় ভাৰ্যা দেৱযানীৰ ফালৰ পৰা কোনো ৰজা হ'ব নোৱাৰিলে যা হওক ৰজাৰ প্ৰথম ভাৰ্যা শৰ্মিষ্ঠাৰ সৰু পুত্ৰ পুৰুষে নিজৰ যৌৱনক পিতাকক দান কৰে ফলত ৰজাৰ বাৰ্ধক্য গুচি সফল ডেকা হৈ পৰে আৰু আনন্দমনে বিষয়ভোগত লিপ্ত হৈ পৰে ৰজাই এইদৰে বহুদিন বিষয়ভোগত আকৃষ্ট হৈ দেখিলে যে ৰজাৰ বিষয়ভোগৰ বাসনা সদায় বৃদ্ধি হৈ গৈছে শেষত ৰজাৰ শুভ চিন্তাৰ উদয় হ'ল ৰজাই অনুভৱ কৰিলে যে পৃথিৱীত মানুহৰ উপভোগ সকলো মিছা বিষয় উপভোগৰ দ্বাৰা মানুহৰ মুক্তি নহয় পাপলৈহে গতি কৰে কিন্তু মুক্তিৰ পথ বিচাৰিবলৈ ধৰিলে ৰজাই পুত্ৰ পুৰুৰ ওচৰলৈ গৈ তেওঁৰ যৌৱন ঘূৰাই দিলে আৰু ৰাজ্য ভাগ ভাগ কৰি পুত্ৰক দায়িত্ব দি মুক্তিৰ কাৰণে বনলৈ গমন কৰে পুৰু ৰজাৰ পৰা যি বংশ বিস্তাৰ হয় তেওঁলোকৰ পৰাই মহাভাৰতত উল্লেখ কৰা বিখ্যাত কৌৰৱ পাণ্ডৱসকল পুড়ুৰজাৰ পুত্ৰ জন্মজেয় জন্মজয়ৰ পুত্ৰ প্ৰচিজান প্ৰচিয়ানৰ প্ৰবীৰ এইদৰে প্ৰায় বাৰ পিৰিৰ পিছত এই বংশৰে ৰেভী ৰজাৰ পুত্ৰ দুষ্মন্ত এই দুষ্মন্তই মৃগ কৰিবলৈ যাওঁতে কংগ ঋষিৰ আশ্ৰমত শকুন্তলাক লগ পায় শকুন্তলা হ'ল বিশ্বমিত্ৰ আৰু স্বৰ্গৰ ওপৰী মেনকাৰ সন্তান এই শকুন্তলাৰে পুত্র ভৰত আকৌ এই চন্দ্রপঙ্খতে প্ৰতীপ নামৰ ৰজাৰ তিনি পুত্র জন্ম হয় দেবাবী শান্তনু আৰু বাহলিক শান্তনুৰ পুত্র চিত্ৰাংগদ আৰু বিচিত্ৰ বীৰ্য চিত্ৰাংগদৰ অকাল মৃত্যু হয় বিচিত্র বীর্যয় কাশী রাজার দুই কন্যা অম্বিকা আর অম্বালিকাক বিয় সন্তান নহতেই বিচিত্র বীর্যরও মৃত্যু হয় বংশ রক্ষার কারণে বাধ্য হয়ে ব্যাসদেবী অম্বিকার গৰ্ভত জন্ম দিয়ে জন্মান্ধ ধৃতরাষ্ট্র আৰু অম্বালিকার গৰ্ভত জন্ম দিয়ে পাণ্ডু এইদরে কৌরবসল জন্ম হয় বংশ বিস্তার হয় উগ্রসেনার পিতৃ আসলে আহুক আহকার দুই পুত্ৰৰ এজনৰ নাম দেবক আর আনজনের নাম উগ্রসেন এই উগ্ৰসেনৰ পুত্ৰ কংস আদি কৰি নজন আৰু কন্যা পাঁচজনী হৰিবংশত পোৱা যায় দ্ৰোমিল নামৰ ৰাক্ষস এজনে উগ্ৰসেনৰ ৰূপ ধৰি উগ্ৰসেনৰ পত্নীক হৰণ কৰি ফলত কংসৰ জন্ম হয় দেৱকৰ পুত্ৰ চাৰিজন আৰু কন্যা সাতজনী বিষ্ণুপুৰাণ মতে দৈমুকী এই দেৱকৰ কন্যা সমন্ধত কংসৰ ভনী আকৌ বিষ্ণুপুৰাণত পোৱা যায় যজাতিৰ পুত্ৰ যতুৰ ফালৰ ভজমানৰ পুত্ৰ বিদুৰথ বিদুৰথৰ পুত্ৰ সুৰ সুৰাৰ পুত্ৰ প্ৰতিসূত্ৰ প্ৰতি সূত্ৰৰ পুত্ৰ স্বয়ামভোজ স্বয়ামভোজৰ পুত্ৰ হৃদিক হৃদিকৰ পুত্ৰ কৃতবৰ্বাৰ পুত্ৰ শতধনু আৰু দেৱ মৃধুজ দেৱ মিধুজৰ পুত্ৰৰ নাম হ'ল সুৰ এইজন সুৰৰ পুত্ৰ হ'ল বাসুদেৱ এই বাসুদেৱৰ গৃহতেই জন্ম হয় প্ৰভু শ্ৰীকৃষ্ণ আৰু বলৰামৰ প্ৰভু শ্ৰীকৃষ্ণ বৈকুণ্ঠ গমনৰ সময়ত যদুকুল ধ্বংস হয় আৰু ইয়াতেই যদু বংশ শেষ হয় পুনৰ আৰু স্ত্ৰীৰ উভে ছয় পুত্ৰ হয় নাম আয়ু সতায়ু সত্যায়ু ৰয় জয় আৰু বিজয় আয়ুৰ পৰা জন্ম হয় নুখ আৰু আন কেইবাজনো পুত্ৰ নখৰ পুত্ৰ যজাতি আৰু আন পাঁচজন পুত্ৰ যজাতিৰ পুত্ৰ যদু আৰু পুৰুষ কৃষ্ণ অৱতাৰত এই বংশ শেষ হয় আকৌ যজাতিৰ আনজন পুত্ৰ পুৰুৰ বংশত জন্ম হয় জন্মে যে দুষ্মন্ত ভৰত ভৰদুৱাজ সুৰত বিদুৰত শান্তনু ধৃতৰাষ্ট্ৰ যুধিষ্ঠিৰ পৰীক্ষিত জন্মেজ চিত্ররত আদি বিখ্যাত ৰজাসকল গতিকে দেখা যায় শ্ৰীকৃষ্ণৰ পূৰ্বপুৰুষ অর্থাৎ যদু বংশ আর পাণ্ডৱৰ পূৰ্বপুৰুষ অৰ্থাৎ অর্থাৎ বংশ একই বংশৰে এইদরে যুগে যুগে নিজ নিজ ফালৰ পৰা বংশ বিস্তাৰ হৈ বর্তমান কলি যুগত মানুহৰ বংশ বিস্তাৰ হয়ে আছে এয়াই আছে বংশ আৰু সূর্য বংশৰ কাহিনী তেনেহ'লে আজিলৈ ইমানতে সামৰিলোঁ কাহিনীটো শুনি কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিবা তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই